দে আমি যাবলৈ লৈছো ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰিম মানে ইয়াত অলপ দেৰি ৰলো ৰৈ মেলি ওলাইছো আৰু তাৰপিছত বাৰু আমি যাত্ৰা কৰোঁ এতিয়া আমাৰ গন্তব্য স্থানলৈ বন্ধুসকল সকলোকে আপোনালোকক মোৰ ফটোগ্ৰাফী ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আহিছোঁ কাজিৰঙালৈ কাজিৰঙাত আজাৰ ফুল বা বিভিন্ন ধৰণৰ ফুল ফুলি আছে তাৰ সৌন্দৰ্য চাবলৈ বুলি আৰু লগত আহিছে ভাইটি ৰক্তিম ৰক্তিমক লগত লৈ আহিছোঁ কোৱা কিবা এটা কেনেকুৱা লাগিছে ভাল লাগিছে আহি পেলাই আৰু এতিয়া আমি অলপ ৰৈছোঁ এতিয়া আমি তামোলী পথাৰ পাৰ হৈ আহিছোঁ ৰঙামাটি বাদুলিবাই কিতাপে পাৰ হ'লোঁ তাৰপিছত তামোলী পথাৰ এতিয়া এই আচল জেগাকণ কি নাজানো এইকাৰণে আমি তামোলী পথাৰ পাৰ হৈ আহিলোঁ আৰু অলপ দূৰ গৈ পেলাই আমি নুমলীগড় পামগৈ নুমলীগড়ৰ পিছত চাহ তাহ খাই মেলি আৰু তাৰপিছত আকৌ তালৈ যামগৈ কাজিৰঙালৈ বুলি যামগৈ আৰু আজি বিশ্ব পৰিৱেশ দিৱস সকলোকে বিশ্ব পৰিৱেশ দিৱসৰ শুভেচ্ছা জনাইছিলোঁ ব'লক তেনেহ'লে আকৌ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে ষ্টাৰ্টিংটো প্ৰথম পৰা কেনেকৈ আহিলোঁ আমি আমাৰ যোৰহাটৰ পৰা আৰম্ভ কৰোঁগৈ ব'লক চাই থাকক ভিডিঅ'টো কিবা আকৌ মানে অঁ একো নাই গৈ থাকক আমাৰ লগত আমিও গৈ থাকোঁ আপোনালোকৰ লগত সেয়া শেষলৈকে চাই থাকিব খালি ভিডিঅ'টো আৰু আজি ফটোগ্ৰাফী বৰ ধুনীয়া ফটোগ্ৰাফী হ'ব গড় দেখিম বুলি আশা কৰিছোঁ যাতে কাজিৰঙাৰ কাষতে আগতে যেনেকৈ পাইছোঁ ৰ'ব লওক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এজাক বৰষুণৰ মুখামুখি হ'লোঁ এইয়া বৰষুণ দি আছে পূৰা কিমান ভাবিলা ক'ব লাগিব কিমান ভাবিলা ক'ব লাগিব আকে ইয়াত তিতিলোঁ অলপ নাতি তাৰমানে এনেই জাষ্ট অকণমান বাইকখন অকণমান পানী পৰিছিলে তেতিয়াই সোমাই দিলোঁ এইখনতে আৰু ধুনীয়া জেগাখনত সোমাইছোঁহি বগাহাটৰ বগাহাট টাউন প্ৰায় টাউনত সোমাইছোঁ আৰু এতিয়া ঘৰৰ পৰা আহিছিলোঁ আমি 8:20 থকাত এতিয়া বাজিছে 9:30 মানে প্ৰায় 2 ঘণ্টা লাগিছে আৰু ইয়াত পাওঁতেহি আৰু ৰতিম কোৱা আমি আজি আহি পেলাই মাছটো ওলাব নি এবাৰ আমি আহি পেলাই ফচিলোঁহি বোকাহাট ন এতিয়া বোকাহাটত আহিলোঁ পালোঁহি বৰষুণটো দিলে আজি কিন্তু ফচিও ভাল লাগিছে মানে এনেকুৱা জেগাত আজিলৈকে এনেকৈ ফচি পোৱা নাই এনেকৈ আজি চিনাকি ঠাইখনত চিনাকি আৰু তথাপিও সদায় যেতিয়া অহা নহয় আজি ফচি ভাল লাগিছে মানে বৰষুণ এয়া বৰষুণ পূৰা ইয়াৰে চাহ খাই মেলি অলপ আগবাঢ়িমগৈ আগলৈ আৰু পালোঁহি বেছি দূৰ নাই আৰু কঁহৰা পাম কঁহৰালৈ 20 কিলোমিটাৰ হ'ব তাৰপৰা আৰু 30 কিলোমিটাৰমান যোৱাৰ পিছত আমি জেগা পাই যামগৈ আমাৰ তাতে আমি ফটোগ্ৰাফী আৰম্ভ কৰিম কথা লাগিব ৰোদে হে
গলো এতিয়া একদম কাজিৰঙা কাখৰে আছো একেবাৰে আমাৰ পিছফালে একদম গোটেই দেখিছে কাজিৰঙা ইয়া আৰু চাহ খাম বুলি নহ'লে মানে পাৰ হৈ আহি আছো আহি পেলাই এইটো হয়ে প্ৰব্লেম আগতেও হৈছে যে চাহ খাম বুলি ৰওঁতে ৰওঁতে তাৰপৰা এটা ফিল্ড লৈছোঁ ইয়াত ৰক্তিমন নামিছে অকণমান এইফালে জিলি মাত পূৰা জিলিয়ে পূৰা চিঞৰি আছে একদম আৰু এইটো হৈছে কাজিৰঙা নেশ্যনেল পাৰ্ক এনিমেল কৰিডৰ সেইটো মানে কি আৰু হাতী এইফালে হৰিণ এইফালে পাৰ হৈ থাকে এটা কৰিডৰ এইটো হ'ব পাৰে দেই এইটো এটা চোৱা এইটো ইমান অহা যোৱা নকৰে এইটো চাগে এইটো এটা হাতীৰ হাতীৰ কাৰণে সেইটোৱে বন্ধুসকল আমি আহি আছিলোঁ বহুত ধুনীয়াকৈ গান চান গাই ফূৰ্তি কৰি আহি আছিলোঁ ঘপককৈ এটা ঘটনা হৈ গ'ল ঘটনাত দেখাইছোঁ বাবা চাই লওক এয়া চাই লওক দেখিছেনে এয়া মানে চৰাই এ কৰিলে এয়া চৰাই এ কৰিলে আৰু এয়া পেণ্টটো পৰিছে পেণ্ট দিছেনে মোৰ পেণ্ট দিছেনে মোৰ আঁঠুত দিছেনে মই ভাবি আছিলোঁ এই সমুদ্ৰত আগাত পৰিলে মোৰ গাটো পৰিলে বেয়া কথা দেই এতিয়া মানে চৰকাৰে আঁচনি এখন কৰিব লাগে এইটো নেপায় নহয় এনেকৈ চৰাই আঁকিব লেটিন দিছে চৰাই চৰকাৰে হয়নে আৰু সুধি কৰিলেও বেলেগ কথা নুসুধানে মেলাই কৰিছে জেগাটো একদম চিনাকি চিনাকি আমি নগাঁৱৰ পৰা চাইকেল লৈ উভতি আহোঁতে এই জেগাতে ৰৈছিলোঁ ইয়াতে একদম ফটো চটো লৈ পেলাই ভিডিঅ' কৰি পেলাই ইয়াতে আছিলোঁ আৰু ইয়াতে আমাৰ কেইটা চাৰিটামান বাজিছিলে হ'বলা সিনা দেই চাৰিটাতকৈ হয়তো সিমানে বাজিছিলে আৰু এতিয়া বোলো অলপ জেগাটো চাই লওঁ ভালকৈ এতিয়া ফটো চটো তুলিম এতিয়া দুইটাই আৰু এইফালে একদম কাজিৰঙা পূৰা ধুনীয়াকৈ ওলাই আছে ইয়াতে এখন নৈ নিচিনা নৈ নহয় আচলতে জলাভূমিহে হ'ব মানে একদম আবদ্ধ পানী তাকে চাই লওঁ অকণমান তাৰপিছত আৰু ফটো তুলিবলৈ আগত যামগৈ আৰু মানে ৰাস্তাটো এতিয়া দেখিবলৈ এনেকুৱা মজা লাগিছে বিভিন্ন কৃষ্ণচূড়াৰ পৰা আদি কৰি সোণাৰু আৰু বেলেগ বেলেগ ধৰণৰ ৰঙীন একদম ফুল ফুলি আছে গোটেই ৰাস্তাটোত সেইটো যাওঁতে ফটো মাৰিম এতিয়া বৰ্তমান উভতি আহোঁতে মানে গৈ আছোঁ জেগাটোলৈ আচল জেগাটোলৈ যি জেগালৈ যাম বুলি আহিছোঁ বাগৰি পামগৈ বাগৰি পাৰ হৈ যাবগৈ লাগিব মুকলি জেগাটো সেই তাত ধুনীয়া ধুনীয়া ফুল মানে ফটো ক্লিক কৰিম আৰু এতিয়া পৰিৱেশটো চাই লওক মুখৰ আগত কাজিৰঙাখন এইয়া কাজিৰঙা আৰু ইফালে মানুহ একদম নাও বাই আছে এইকণত দেখিছে চাগে এইজন অকণমান আৰু মজা লাগিছে পৰিৱেশটো একদম সেউজীয়া ইয়ালা ইয়াত চোৱা আহি এইয়া বাহ মজা লাগিছে বাকী আৰু এইফালে হৈছে একদম কাজিৰঙা এইফালে সন্মুখতে এটা ধুনীয়া পাহাৰ একদম এটা সুন্দৰ অসম পৰিৱেশ মজা লাগিছে আকৌ ধুনীয়াকৈ এনেকুৱা নিচিনাকৈ ব্লগ কৰিছোঁ ফটোগ্ৰাফী মানে এইটো এটা পাৰ্চনেল ফটোগ্ৰাফী কৰিছোঁ আৰু এইটো চাই লওক পাহাৰ আৰু এইটো ৰাস্তা আমি এইফালে যামগৈ এতিয়া বৰ্তমান আগলৈ আৰু কি সুন্দৰ লাগিছে ৱাও বাহ বঢ়িয়া লাগিছে ইটোৱে লৈ আছে গছজোপা এতিয়া মানুহটো এনেকুৱা হওকচোন বাৰু মানুহটো বাৰু এনেকুৱা নহয় মই হেৰি জেক্স পাৰৰ নিচিনা ভিডিঅ' হ'ব চিনেমা হ'ব লাগিব কেলে এইখন যে ফৰবিডেন কি আহি আহি পালোঁহে এতিয়া হালধিবাৰী বুঢ়ীমাই মন্দিৰ এয়া হৈছে হালধিবাৰী মন্দিৰ আৰু এতিয়া চাহ এটা খাই লওঁ ইয়াতে কাৰণ ইমান দূৰৰ পৰা আহিলোঁ বোকাখাটত খাম বুলি ভাবি পাহৰিলোঁ নাহিলোঁ নাখালোঁ কহৰাত নাখালোঁ আকৌ ইয়াতে বোলো খাই লওঁ আৰু কিবা এটা আৰু বাকী দেখাইছোঁ আপোনালোক চাই থাকিব খালি ভিডিঅ'খিনি পাছলৈ দেই প্লেছ চোৱাটো চোৱা
চৌকাটো ভাল লাগিছে ক'ত আহিছিলা অঁ কালগাট আহিছা কালগাট আহিছা মই সমুদ্ৰ তাতে অঁ আচ্ছা অ'কে এয়া নগাঁৱত সোমাই গ'লো হয় আমি এণ্ট্ৰি কৰিলোঁ পাথালিকে কৰা আমি চাইকেল আহি আহি এইফালে এনেকৈ গৈছিলোঁগৈ এতিয়া বৰ্তমান বাইক লৈ ইয়াৰ পালোহি আৰু এইফালে চাই লওক এতিয়া বৰ্তমান পৰা পানী আছে আমাৰ কেমেৰামেন কেমেৰা পাৰ্চন ৰক্তিমক দেখাবলৈ অনুৰোধ জনালোঁ আহিবলৈ অনুৰোধ জনাইছোঁ এইফালে যেতিয়া খৰালি হয় বাৰ হেডেড গ্ৰীজ পৰা আদি কৰি লে সেইবোৰ পূৰা ভৰ্তি হৈ থাকে চৰি থাকে এতিয়া বৰ্তমান মেটেকনিত পূৰা পানীয়ে ভৰ্তি হৈ গৈছে আৰু আগতে মানে আমি গড় এইফালে দেখাবলৈ আপোনাক চেষ্টা কৰিম আৰু এইফালে পোহনীয়া গৰু আছে ইয়াত এতিয়া গৰুখিনি এইফালে চৰি আছে ইয়াত এতিয়া তাৰপিছত এইফালে দেখাবলৈ গৈছোঁ এইফালেতো ধুনীয়াকৈ একদম পাহাৰ আছে পাহাৰ বৰ্তমান ধুনীয়াকৈ দিছিলোঁ বহুত মজা লাগিছে আৰু চাই লওক আপোনালোকে আৰু এইফালে বৰধনা খেতি আমি যে আহিছিলোঁ আগতে এতিয়া চাইকেলে দেখাইছিলোঁ এটা একদম বৰধনা খেতি মানে হৈ আছিলে এতিয়া বৰ্তমান এইখিনি মানে একদম পূৰা এতিয়া পূৰা সামৰিছে মানে চপাই আছে মানে এতিয়া চব গোটেই পানীয়ে ভৰি হৈছে একদম উঠাই নিছে এইখিনি পাহাৰ হয় ন নহয় ভৈয়াম আচ্ছা অঁ মোক বনাই দিয়া লাগিছে নমস্কাৰ বন্ধুসকল আমি পালোহি কাজিৰঙাৰ এনেকুৱা এটা জেগাত পালোহি য'ত খৰালি মানে আপোনাৰ পূৰা হৰিণা মাতটো নোলাব পাৰে যে ডাঙকৈ কৈছোঁ হৰিণা মহ গড় চৰি থাকে কিন্তু এতিয়া মানে বাৰিষা পানী যে হৈ গ'ল নাই দেখাই থৈছোঁ আপোনাক এই পানী যে হৈ গ'ল এই এপিছড দিছে নাই ইয়াত পানী হৈ গ'ল কাৰণে এতিয়া মানে তাহাঁতি দ ওখ ঠাইতে গ'লগৈ বাম ঠাইতে গ'ল দত নাই কিন্তু তথাপিও বহুত এটা ধুনীয়া ভিউ চাওক আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আমি কেমেৰা পাৰ্চন আমুকৰ সৈতে আপোনালোকক এটা মই বনৰীয়া মহ দেখাব পাৰোঁ বাৰু সেইটো আছে দেখিছোঁ পোহনীয়া অঁ পোহনীয়া আমি চাইকেল লৈ আহি পেলাই যেনেকৈ আগতে ৰৈছিলোঁ একদম 12 বজাত এতিয়া এই জেগাত পাই গৈছোঁ 12 বাজিলে গম পোৱা নাই একদম 12 আৰু এয়া অঁ আৰু এয়া দুইটাই পাই গ'লোঁ আহি পেলাই এই জেগাটো ভিউটো এতিয়া মানে কি বাৰিষা এইখনত দেখিবলৈ নাই এই ৰক্তিমে ক'লে এই জেগাত গোটেই মানে পানী হৈ আছে কাৰণে মানে যোনখিনি ভিতৰলৈ গৈছে আৰু চোৱা এই আগত কেইখনত অহা যোৱা কৰা চিন আছে চোৱা হাতী নে মোৰ অহা যোৱা কৰা চিন আছে চোৱা গছ বা গুলি চোৱা এনেকৈ যে যায়গৈ দিছে নাই লিডটো সেইখন বোকা হৈ আছে সেইফালেদি মানে অহা যোৱা কৰে আৰু অঁ সেইটো লিটটো এনেকৈ নাও যোৱা নিচিনা হৈ আছে জেগাটো
নমস্কার গতি আমি পালোহি এনেকুৱা জেগাত যিটো জেগাত আমি এই জেগাটোত মানে যেতিয়া চাইকেল লৈ আছিলোঁ নগাঁও পৰা ভতিহঁতে আমি এতিয়া নামি গৈছিলোঁ ইয়ালে তেতিয়া এইখিনি মানে খেতি বাতি কৰি আছিলে আৰু তেতিয়াকে ভিডিঅ' এতিয়া অকণমান বেলেগ হৈছে কাৰণ এতিয়া ধানখিনি খেতি কৰি থাকোঁতে মানে চিজি লৈ আছিলে বস্তুখিনি এতিয়া গোটেই ঘাঁহে অৱস্থা বেয়া হৈছে জেগাটো কিন্তু পাহাৰটো মানে আল্টিমেটলি আছে ডাৱৰখিনিয়ে মানে পাহাৰ চুই আছে একদম চাব দিয়ক ডাৱৰে পাহাৰ চুইছে পাহাৰে ডাৱৰ চুইছে লগত কাষত এখনি সৰু গাঁও এটা ভিউ আপোনালোকে চক চাইছোঁ চাওক চৰি দেই এইটো ফটো এটা লৈ থবা দেই মিষ্টেক আছে অঁ আল্টিমেট আৰু এইটো ভিউ চক আপোনালোকে কওক বেয়া বুলি এই ভিউটো চক এই ভিউটো কেনেকুৱা মজা লাগে চক এইটো চক ভিউটো ভিউটো চক উঠ গে বদল রহী হিন্দি কি সাল জরা বহান কেউ না মে কাজিৰঙালৈ যিটো কামত আহিছিলোঁ সেইটো কাম কৰিবলৈ আৰম্ভ কৰিছোঁ অৱশ্যে মই ফুলৰ ফটো মাৰিবলৈ আহিছিলোঁ কিন্তু ইয়াতে বৰ্তমান তেলীয়া সাৰেং যিটো চৰাই কয় সেইটো দেখিছোঁ সেইটো বৰ্তমান এতিয়া ফটো ল'মগৈ তাত আপোনালোকক ইয়াত কেমেৰাত দেখাই দিম এইটো চোৱা আহি সেইকাৰণে চোৱা ইটো গছৰ ফাঁকে ফাঁকে চোৱা ইটো দিছে নে ইটো বগাকৈ দিছে চৰাইটো দিছে নে চৰাই এটা চাই চোৱা অঁ মই হাতটো কপিছোঁ তিলি আশাৰে নহয় যেন লাগিছে এইকেইটা ফটো মাৰি আছে মই দেখাই নাই ক'ত আছে মই ফটোতহে মাৰিহে দেখিম মই সেইখন আমাৰ বাহনখন নহয় তিলিয়াখাৰেং নহয় বেলেগ এটা আহে চাই লওক মই তেওঁলোকৰ ফটোটো বৰ ভাল পোৱা নাই কিন্তু তিলিয়াখাৰেংটো মানে গাটো ক'লা হয় এইটো গাটো বগা ঠোঁটটো ক'লা ডিঙিটো ক'লা ব্লেক নেক ষ্টৰ্কো হ'ব পাৰে দেই এইটো নামটো মোবাইলটো কোৱালিটি ভালে আছে এই জেগাটো যেনিবা এতিয়ালৈকে আমাক নিৰাশ কৰা নাই গড় দেখিছোঁ প্ৰায় এতিয়া কাজিৰঙাৰ এই জেগাখনত প্ৰায় গড় পাইছোঁ আৰু এইবুলি ৰক্তিম এতিয়া বৰ্তমান ফটো লৈ আছে ময়ো ফটো লৈছোঁ এক মিনিট হাঁ ফোন আকৌ এবাৰ বৰষুণে পাইছে এতিয়া বৰ্তমান কাজিৰঙাৰ মাজত মানে বুঢ়াপাহাৰ ওচৰতে পালোহি আৰু বুঢ়াপাহাৰ নগ'লোকে দলংখন পাই গুচি আহিলোঁ আৰু অকণমান আওভতিয়াওঁতে ল'ৰালৈ বৰষুণ আহিব বুলি ল'ৰালৈ কৈ পেলাই কেপটো হৈ পৰিলে কেপটো হেৰালে সেইটো চেপ্টাৰ গ'ল পালোঁ বিচাৰি আকৌ আহি পেলাই এতিয়া বৰষুণত এই জুপিটোৰ তলত এয়া আৰু এয়া ৰক্তিম বহি আছে আমি এতিয়া বৰ্তমান বৰষুণ যোৱালৈ অপেক্ষা কৰি আছোঁ বৰষুণটো বৰ বেছি ডাঙৰকৈ নাই দিয়া কিন্তু গৈ থাকিলে ক'ব নোৱাৰি গতিকে চাই লওঁ গুচি যাবগৈ পাওঁ কাৰণ কিনকিনাই দি আছে বৰষুণটো বাৰু আৰু এনেকৈ ক'ৰবাত এনেকৈ ফচি যোৱাটো এটা বহুত ধুনীয়া এক্সপিৰিয়েঞ্চ ন হয় অঁ মজা আহিছে ন
আইছে বকন আইছে বকন হক কারণ হলে কোন রোয়া খাটম নহব না ইনে রোয়া হব না সকে বকন কি মজা না এইবোর এক্সপেরিয়েন্স আও লইছো আর দেই জীবন মজা মজা এ আইছে কাজিরাঙ্গা বড়ফোন সিপসিপিয়া বড়ফোন আই গুল হিয়া ছাগলীবোর দৌড়িছে ও কথা কথা আমার হয়েছে আজি বড় বৈঠা করি আহি দেওপানী ব্ৰিজ পাইছোঁ ইয়াতে এটা ধুনীয়া সোণাৰু আছে এই সোণাৰু ফটো তুলিম মানে মেইনলি মই যিটো ফটো কাৰণে আছিলোঁ সেই ফটোকে এতিয়া তুলি তুলি গৈ থাকিমগৈ তাৰ বৰ্তমান ড্ৰাইভিং ই কৰিব ৰখিমে মই বৰ্তমান এতিয়া কেমেৰা পাৰ্চন মই হ'ম এতিয়া চ' লেটছ ষ্টাৰ্ট পানী পিঅ দে মই এনেকৈ বাইকত উঠিছোঁ দেই উঠা নাছিলোঁ তেনেকৈ চলাই আছিলোঁ এটা বহুত মানে উল্লেখযোগ্য কথা এই লেটিন চক ইয়াত হাগিবলৈ মুটিবলৈ যাব পাৰে আপোনালোক মন গ'লে ইচ্ছা কৰিলে এয়া ধুনীয়াকৈ বনাই থোৱা আছে হাঁহি বুলি ক হাঁহি বুলি ক আই অ' হাঁহি বুলি ক এতিয়া আহিছোঁ আজি কাজিৰঙা অৰ্কিড উদ্যান চাবলৈ ৰক্তিম আহিছে নাই নাই মই এইবাৰ তিনি নম্বৰবাৰ আহিছোঁ আৰু টিকেট ল'বগৈ লাগিব ইয়াত পৰিৱেশ অলপ দেখাই দিম এয়া ইয়াৰ পৰিৱেশ এইফালে বিশ্ব পৰিৱেশ দিৱসৰ দিনা এনেকৈ ৰুটি খাব লাগে খালি বেলেগ খাব নালাগে সেইকাৰণে আমি কেৱল আজি ৰুটি চাহে অৰ্ডাৰ কৰিছোঁ কেমেৰাত আছে ৰক্তিম আৰু এয়া মই বেগেয়া মানে আজি দিনটো এটা বিশেষ মহত্ব থাকে সেইটো আপোনালোকে নাজানিব চাগে ইণ্টাৰনেটত চাৰ্চ কৰিলে গম পাব এইটো এইটো টকিঅ' ইউনিভাৰ্চিটিৰ এজন প্ৰফেচাৰ উলিয়াইছিলে কি হ'ল হামহে ইয়ে ৰক্তিমহে ইয়ে ৰুটিহে আৰু আমাৰ লাল চাই কে চাত পাৰ্টি হৈ সঁচাকৈ কথাটো তাৰ যুক্তি আছে বিশ্ব পৰিৱেশ দিৱসৰ দিনা ভাৰতীয় চাহ কৰা এটা উদ্দেশ্য কি সেইটো মুহূৰ্ত সেইটো টকিঅ' ইউনিভাৰ্চিটিৰ এজন প্ৰফেচাৰে উলিয়াইছিলে যিটো আপোনালোকে এটা জাপানৰ এটা টেকন'লজি আছে সেইটো আপোনালোকে মানে ডাউনলোড কৰিবলৈ চাৰ্চ কৰিব লাগিব তাত আপোনালোকে সেইটো গম পাব কথা খাইছোঁ ফটো চটো তুলি আছোঁ এতিয়া বৰ্তমান নিজৰ ফটো তুলিছোঁ অথনি বিশেষ ফটো মানে পালোঁ আৰু গড় তুলিলোঁ তাৰপিছত ফুলৰ ফটো অলপ কম পালোঁ যিটো উদ্দেশ্য আহিছিল সেইটো অৱশ্যে সফল ইমান নহ'লোঁ বুলিও ভাবিছোঁ কাৰণ ফুলবোৰ মানে আদায় হৈ গ'ল আজাৰ ফুলি প্ৰায় শেষেই হ'ল আৰু যিখিনি ফটো দেখিছিলোঁ আগতে সেইখিনি মানে কেইবাদিনৰ আগৰ আছিলে গতিকে এতিয়া দেখালে আজাৰখিনি আদায় হ'ল ফুলি বাকী যিয়ে নহওক আৰু এটা কাম বাকী আছেগৈ যিটো অতিকৈ জৰুৰী কাম যিটো আমি গছপুলি ৰোৱা কাম এতিয়ালৈকে ৰোৱা নাই সেইটো আমি ৰুম অলপ পিছতে আৰু গতিকে সেইটো চাই থাকিব ভিডিঅ'খিনি গতিকে কি পচিং সেইটো দীঘলীয়া হৈছে আৰু বহুত দিনৰ মই তেনেকৈ দীঘলীয়াকৈ বা এইটো ধৰণৰ ব্লগ দিছোঁ অলপ ধেমালি হৈছে আজি বহুত ধেমালি কৈছোঁ দুয়োটাই মানে ভাল লাগিছে আজি আৰু বহুত গতিকে আকৌ চাই থাকিব খালি ভিডিঅ'টো আমি নেক্সট আকৌ প্ৰচেছিং নেক্সট কামটো আমি কৰি আছোঁ চাই থাকিব এইখন হৈছে টিউলিপ নাৰ্চাৰী বোকাখাটৰ ইয়াতে ল'লোঁ বৰ্তমান দুটা কৃষ্ণচূড়া পুলি আমাৰ দেৰি হ'ল বাৰু তথাপি আমি এতিয়া ৰুম গৈ আগত ভাল জেগা অকণ চাই পেলাই আৰু ধুনীয়াকৈ ৰৈ থৈ যাম ত' এইখনে টিলিপ নাছে পা কিবা এটা তুমি কোৱাই নাই কথা অথনিৰ পৰা একদম মজা হৈ আহিছে আৰু সেইখিনি পথাৰ মাটি আনি থৈছে এইখিনি এই পুলি দিবৰ কাৰণে বুজিছেনে
আহি এটা পালোহি বর্তমান জায়গা পাবে হইছে আৰু মানে আমি রঙামাটি বাদলিপাৰ পাৰ হৈ হিলু এতি আকমান বলো বহিলো মানে হাওয়া খাইলো ধুনিয়া হাওয়া মাই আছে ছটাই বাজি বল কি ভাল লাগিলে আৰু জি এটা বর্তমান কিবা কিবি ফৰফৰাই গৈছে এখানে আকমান ইয়াতে বহি লৈছো টিকা ফৰফৰাই গৈছে এখানে ইয়াতে বহি লৈছো তাৰ হাওয়া খাইছো আৰু এনজয় টু অ ভিউ টু সব এই ৱাও আল্টিমেট লাগিছে না ডাঙৰো আহি আছে এয়া ফালে ক'লা ডাঙৰ ছাতি আহিব যেন লাগিছে এইফালে সেউজীয়া এইখিনি চাওক যা ঠিক আছে পাছত আকৌ লগ পাই আছোঁ ভিডিঅ'টি ইয়াতে সামৰি দিওঁ আৰু গছপুলিটো হোৱা নাই নহয় গছপুলিটো আনিলোঁ এতিয়া পিছে ৰুবলৈ জেগা পোৱা নাই কিন্তু ভাবিছিলোঁ কৃষ্ণচূড়া গছ বুলিছে নি ক'লোঁ নেকি তাৰপৰা মানে খালি কাজিৰঙাত ৰোৱা কথা আছিলে কিন্তু কাজিৰঙাত ৰুবলৈ মানে সেইখনত সেই নাৰ্চাৰী নাপালোঁ আৰু অৰ্কিড গাৰ্ডেনত সোমাবলৈ লৈছিলোঁ পিছে এটা বিশেষ অসুবিধা হ'ল কাৰণে সোমাব নোৱাৰিলোঁ তাৰপৰা তাত গছপুলি পাম বুলি ভাবিছিলোঁ পিছে মই খবৰেই নকৰিলোঁ মানে খোৱা সময়ত পাহৰি থাকিলোঁ গুচি আহিলোঁ আৰু তাৰপৰা সেইকাৰণে এই দুটা পুলি এতিয়া আমাৰ এইফালে দেৰগাঁৱতে হয়তো ক'ৰবাত ধুনীয়াকৈ উঠি যাম নহ'লে আমাৰ যোৰহাটত ৰুমগৈ আৰু গতিকে দুখটো থাকি গ'ল যে কাজিৰঙা ৰোৱা আশা আছিলে কিন্তু নহ'লে যে নহওক পৰিৱেশ দিৱসটো পালন কৰিম অৱশ্যে গছপুলি ৰুব লাগে এই সময়ত কাৰণ তেতিয়া মানে কি ৰাতিটো গছপুলিটোৱে ৰ'দ নাপায় ৰ'দ নাপালে লেলি নাযায় গতিকে ধুনীয়াকৈ সি সজীৱ হৈ থাকে আৰু এই সময়ত ৰোৱাটোহে আচলতে ভাল যেন লাগে ভাল আৰু আচলতে সঁচাকৈ কাৰণ খেতিয়কবোৰেও যেতিয়া বাম খেতি কৰে তেতিয়া পুলিবোৰ তেতিয়া আবেলি ৰোৱে দিনত নৰয়ে আগবেলা নৰয়ে কিয় বলক এনজয় কৰক ভিডিঅ'টো দেই আৰু আজি বেলেগ যাব পানী হৈছে দেই মই আছে যে অ ইয়া